অপরাধী অভিযুক্তৰ হৈ নিৰ্বাচনী প্ৰচাৰ প্ৰধানমন্ত্ৰী মোদী। অপরাধী অভিযুক্তক লৈ বিশ্বগুৰু হ'ব প্ৰধানমন্ত্ৰী মোদী। অপরাধত অভিযুক্ত প্ৰাৰ্থীৰ তালিকাৰ শীৰ্ষত বিজেপি। বিজেপিৰ 77 জনৰ ভিতৰত 28 জনৰ বিৰুদ্ধে আছে গুৰুতৰ অপৰাধৰ অভিযোগ। 19 এপ্ৰিলত 102টা সমষ্টিত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ। প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণত প্ৰতিদ্বন্দ্বিতা কৰিব 252গৰাকী ফৌজদাৰী গোচৰত অভিযুক্তই। 252জনৰ ভিতৰত 161জনৰ বিৰুদ্ধে আছে গুৰুতৰ অপৰাধ সংক্ৰান্তীয় গোচৰ। 7গৰাকী প্ৰাৰ্থীৰ বিৰুদ্ধে আছে হত্যা, 18জনৰ বিৰুদ্ধে আছে ধৰ্ষণসহ মহিলাজনিত অপৰাধ আৰু 35জনৰ বিৰুদ্ধে আছে ঘৃণাসূচক ভাষণ দিয়াৰ অভিযোগ। দল হিচাপে ফৌজদাৰী গোচৰত অভিযুক্তৰ সংখ্যাৰ শীৰ্ষত আছে বিজেপি। এটা দশক পূৰ্বে এনেকুৱা এটা দিনতেই নৰেন্দ্ৰ মোদীয়ে প্ৰতিশ্ৰুতি দিছিল যে ক্ষমতালৈ আহিলে গুৰুতৰ অপৰাধত অভিযুক্ত সাংসদ বিধায়কক টানি নিয়া হ'ব বিশেষ আদালতলৈ। এবছৰৰ ভিতৰত দোষীক পঠোৱা হ'ব কাৰাগাৰলৈ। কিন্তু দিল্লীৰ ক্ষমতাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 10 বছৰ সম্পূৰ্ণ হোৱাৰ সময়ত দেখা পোৱা গৈছে যে তেনে একো নহ'ল দেশত। নিৰ্বাচন তদাৰকী সংস্থা এছ'চিয়েচন অৱ ডেম'ক্ৰেটিক ৰিফৰ্মছ অৰ্থাৎ এডিএৰ প্ৰতিবেদনত উল্লেখ কৰা হৈছে যে অহা 19 এপ্ৰিলত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব 21খন ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলৰ 102টা লোকসভা সমষ্টিত। ইয়াৰ ভিতৰত 16% প্ৰাৰ্থীৰ বিৰুদ্ধে আছে বিভিন্ন ফৌজদাৰী গোচৰ। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত মনোনয়ন দাখিল কৰা 1625গৰাকী প্ৰাৰ্থীৰ ভিতৰত 1618গৰাকী প্ৰাৰ্থীৰ মনোনয়নৰ লগতে জমা দিয়া শপতনামা পৰীক্ষা কৰিছিল এডিআৰে। আৰু তাৰ ভিতৰত 252জন প্ৰাৰ্থীৰ বিৰুদ্ধে ফৌজদাৰী গোচৰ থকাৰ তথ্য ওলাই পৰিছে আৰু ইয়াৰে 161জনৰ বিৰুদ্ধে আছে গুৰুতৰ অপৰাধ সংক্ৰান্তীয় গোচৰ। অপৰাধ সংক্ৰান্তীয় গোচৰত অভিযুক্ত প্ৰাৰ্থীৰে দ্বিতীয় স্থানত আছে কংগ্ৰেছ। কংগ্ৰেছৰ 56জন প্ৰাৰ্থীৰ ভিতৰত 39জন প্ৰাৰ্থীৰ বিৰুদ্ধে আছে বিভিন্ন ফৌজদাৰী গোচৰ। শতাংশৰ হিচাপত আছে 1 নম্বৰত RJD। বিহাৰত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত লালু প্ৰসাদৰ দলৰ যি 4জন প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে তেওঁলোকৰ প্ৰত্যেকেই অৰ্থাৎ 100% বিভিন্ন ফৌজদাৰী গোচৰত অভিযুক্ত। শতাংশৰ হিচাপত 5ৰ 3টা স্থানত আছে DMK 79%, সমাজবাদী পাৰ্টীৰ 43% আৰু তৃণমূল 40%। আৰু সংখ্যাৰ ফালৰ পৰা শীৰ্ষত আছে নৰেন্দ্ৰ মোদী অমিত শ্বাহ নেতৃত্বাধীন বিজেপি।